আমাৰ পৌৰাণিক গ্ৰন্থসমূহত তুলসীক বহুত মহত্ব দিয়া হৈছে। বাস্তুশাস্ত্ৰ, আয়ুৰ্বেদ আদি সকলো ক্ষেত্ৰতে তুলসীৰ মহত্ব আছে। আয়ুৰ্বেদত যেনেকৈ তুলসীক সঞ্জীৱনী বুটি মানা হয়, ঠিক সেইদৰে জ্যোতিষশাস্ত্ৰত আমি তুলসীক মাৰ স্বৰূপ বুলি মানি লওঁ। ঘৰত যদি তুলসীৰ গছ থাকে, সেই তুলসীৰ গছক বহুত মহত্ব দিয়া হয়। ঘৰৰ চোতালত তুলসী গছ থাকিলে নানা ধৰণৰ বাস্তু দোষৰ পৰা বাচি থাকিব পাৰি। পৰিয়ালৰ আৰ্থিক স্থিতিৰ ক্ষেত্ৰত শুভফল দিয়ে। অধিকাংশ হিন্দু পৰিয়ালত তুলসী গছ ৰখাটো এটা পৰম্পৰা হয়। তুলসী গছৰ এটা ধাৰ্মিক মহত্ব আছে, আৰু এই তুলসী গছক যদি ঘৰৰ ব্ৰহ্মস্থানত ৰোৱা হয় তেনেহ'লে অত্যন্ত লাভ প্ৰাপ্তি হয়। তুলসী গছক বেলেগ বেলেগ দিশত ৰুলে বেলেগ বেলেগ ধৰণৰ লাভ প্ৰাপ্তি হয়। যেনে ধৰক, আপুনি ঘৰৰ প্লটটো 9টা ভাগত ভাগ কৰি লওক, আৰু মাজৰ যিখিনি ভাগ, সেই ভাগখিনি ব্ৰহ্মস্থান কোৱা হয়। তুলসী গছক এই ব্ৰহ্মস্থানত ৰুব পাৰিলে আচৰিত ধৰণৰ লাভ পোৱা যায়। যদি ঘৰৰ চোতাল নাথাকে তেনেহ'লে ঘৰৰ বেলকনিত তুলসী গছ ৰুব পাৰে। তুলসী গছ ঘৰৰ কোনকেইটা ঠাইত ৰুলে অধিক লাভ প্ৰাপ্তি কৰিব পাৰি জানি লওঁ আহক। তুলসী গছ ঘৰৰ উত্তৰ পূব কোণত অৰ্থাৎ ঈশান কোণত লগাব পাৰে। উত্তৰত নাইবা পূবতো তুলসী গছ ৰুব পাৰে। ইয়াৰ ফলত ঘৰৰ আৰ্থিক স্থিতি বহুত মজবুত হ'ব। বাস্তুশাস্ত্ৰ মতে উত্তৰ দিশটোক কুবেৰ মহাৰাজৰ স্থান মানা হয়। কুবেৰ ধনৰ দেৱতা হয়। সেয়ে যদি আপুনি ঘৰৰ উত্তৰ দিশত তুলসী গছ ৰুৱে তেনেহ'লে ইয়ে বহুত চমৎকাৰ কৰিব। যদি ঘৰত আৰ্থিক সমস্যা হয়, কাজিয়া পেচাল হয়, তেতিয়া তুলসী গছ পাকঘৰৰ ওচৰত ৰুব। ধ্যান ৰাখিব যাতে তুলসী গছত সদায় পূজা কৰা হয়। ঘৰত তুলসী গছ ৰুলে এডালতকৈ বেছি ৰুব, যেনে ধৰক 1, 3, 5, 7 এনেকৈ। তুলসী গছ বেলেগ ধৰণৰ আছে, যেনে ধৰক ৰাম তুলসী, কৃষ্ণ তুলসী ইত্যাদি। ৰাম তুলসীৰ পাতবোৰ সেউজীয়া হয় আৰু কৃষ্ণ তুলসীৰ পাতবোৰ অলপ ক'লা ধৰণৰ হয়। তুলসী গছ ঘৰত অধিক পৰিমাণে ৰুব, বেজুৰীয়া সংখ্যাত ৰুব, 1, 3, 5, 7 এনেকৈ। 2, 4, 6, 8 এনেকুৱা জুৰীয়া সংখ্যাত তুলসী গছ কেতিয়াও ৰুব নালাগে। কেতিয়াবা কেতিয়াবা তুলসী গছ কিবা কাৰণত শুকাই যায়। শাস্ত্ৰত কোৱা হৈছে যে তুলসী গছ তেতিয়া শুকাই যায় যেতিয়া সেই ঘৰখনত কিবা সমস্যা আহিব, হয়তো কিবা গ্ৰহদোষৰ বাবেও তুলসী গছ শুকাই যায়। ঘৰত দৰিদ্ৰতা আহিব নাইবা গৃহকণ্ডল হ'ব, তাৰ আগতে ঘৰৰ পৰা মা লক্ষ্মী আঁতৰি যায়, অৰ্থাৎ তুলসী গছ শুকাই যায়। আপোনাক তুলসী গছে কৈ দিব যে আপোনাৰ কিবা বেয়া সময় আহিব, কিবা এনেকুৱা বিপদ আহিব, যাৰ বাবে তুলসী গছজোপাই আগতীয়াকৈ আপোনাক ইংগিত দিব। আৰু যদি আপোনাৰ কিবা শুভ খবৰ আহিব লগা আছে, ক'ৰবাৰ পৰা টকা পইচা আহিব, তেতিয়া আপুনি তুলসী গছজোপাতে প্ৰমাণ পাই যাব। তুলসী গছে কেতিয়াও ঘৰত নিগেটিভ এনাৰ্জি জন্ম হ'ব নিদিয়ে, নাইবা ঘৰত নিগেটিভ এনাৰ্জিক প্ৰৱেশ কৰিব নিদিয়ে। যিখন ঘৰত তুলসী গছ থাকে সেইখন ঘৰত পজিটিভ এনাৰ্জি ভৰপূৰ হৈ থাকে। যদি এই তুলসী গছজোপা শুকাই যায় তেতিয়া ঘৰত নিগেটিভ এনাৰ্জি সক্ৰিয় হৈ উঠে। যদি কেতিয়াবা তুলসী গছ শুকাই যায় তেনেহ'লে একো ভয় খাব নালাগে, নাইবা বেয়া চিন্তা মনলৈ আনিব নালাগে। এই শুকাই যোৱা তুলসী গছজোপা যিকোনো বৈ থকা পানীত লৈ গৈ উটুৱাই দিব। ইয়াৰ পিছতে লগে লগে নতুন তুলসী গছ ৰুই দিব। শুকান তুলসী গছ ঘৰত কেতিয়াও নাৰাখিব, কাৰণ ইয়ে আপোনাৰ সমস্যাবোৰক নিমন্ত্ৰণ কৰিব। তুলসী গছে ঘৰৰ বাতাৱৰণ সম্পূৰ্ণ পবিত্ৰ কৰি ৰাখে আৰু দেৱ দেৱীসকলৰ বিশেষ কৃপা ঘৰখনত থাকে। তুলসী পাতৰো বহুত লাভ আছে। মানিবেগত তুলসীৰ পাত ৰাখিব পাৰে। জবৰ বাবে ইণ্টাৰভিউ দিবলৈ গ'লে নাইবা কিবা পৰীক্ষা দিবলৈ গ'লে মুখত এটা তুলসীৰ পাত ল'ব আৰু পাৰ্চত এটা তুলসী পাত ৰাখিব, আপুনি নিশ্চয় সফল হ'ব। দোকান নাইবা ব্যৱসায়িক প্ৰতিষ্ঠানত যি কেছ বুক থাকে তথা যি কেছ খাতা মেইনটেইন কৰা হয় তাত এটা তুলসীৰ পাত ৰাখি দিব। বেপাৰত ভাগ্য উজ্জ্বল কৰিবলৈ পানী 3 দিন তুলসীৰ পাত তিয়াই থ'ব। এটা পাত্ৰত পানী লৈ তাত অলপ তুলসী পাত তিয়াই থ'ব 3 দিন। 3 দিন পিছত সেই পানীখিনি তুলসীৰ পাতেৰে দোকানৰ দৰ্জাত ছটিয়াই দিব। তেতিয়া গ্ৰাহকৰ ভিৰ দোকানত বাঢ়িব। তুলসী গছ বৃহস্পতিবাৰে ৰুব পাৰিলে শুভ মানা হয়। তুলসীৰ পাত সকলো সময়তে ছিঙিব নালাগে। গধূলি সময়ত কেতিয়াও তুলসীৰ পাত ছিঙিব নালাগে। তুলসীৰ পাত ছিঙিব লগা হ'লে ৰাতিপুৱাই ছিঙি থ'ব। অদৰকাৰী কামত তুলসীৰ পাত কেতিয়াও নিছিঙিব। কেতিয়াও ঘৰৰ ভিতৰত তুলসীৰ গছ ৰুব নালাগে, এইটো সদায় মনত ৰাখিব। ৰবিবাৰে তুলসীৰ গুৰিত পানী নিদিব তথা তুলসীক পূজা কৰিব নোৱাৰিব ৰবিবাৰে, কিয়নো সেইদিনা মা তুলসী ভগৱান বিষ্ণুৰ সেৱা শুশ্ৰূষা কৰি থাকে। সেয়ে মা তুলসীক ৰবিবাৰে আমনি কৰিব নালাগে। মা তুলসীক মাতা লক্ষ্মীৰ ৰূপ মানা হয়। সেয়ে ৰবিবাৰৰ বাহিৰে
তুলসী গছৰ সদায় পূজা কৰিব লাগে। এইটো পাপ নাশক হয়। ঘৰত কেতিয়াও টকা পইচাৰ অভাৱ নহয়। কামত একাগ্ৰতা বাঢ়ে, খং নিয়ন্ত্ৰণ আহে। ৰাতিপুৱা সূৰ্যদেৱক প্ৰণাম কৰাৰ পিছতে তুলসী গছত জল দি পূজা কৰিব লাগে। এইখিনিয়ে আছিল তুলসী গছৰ চমৎকাৰিক উপায়। এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো আজিয়ে ছাবস্ক্ৰাইব কৰিব।